এটা কথা সাইকেলখন পালে নহব আমি সাইকেলখন পোৱাৰ পিছত আমি সকলোৱে মেট্ৰিকত ভাল কৰি পঢ়া শুনা কৰি ভাল ৰিজাল্ট কৰিব লাগিব কৰিবলে নাই যেতিয়া আমি মেট্ৰিকত ভাল ৰিজাল্ট কৰিম তেতিয়া চৰকাৰে আমাক এটা কম্পিউটাৰ দিব ঠিক আছে প্ৰথমতে আমি কি পালো প্ৰথমতে আমি ক্লাছ 9ত সাইকেল পালো ক্লাছ 10ত আমি কি পাম মেট্ৰিকত ভাল ৰিজাল্ট কৰাৰ লগে লগে আমি এটা কম্পিউটাৰ পাম বা কম্পিউটাৰ কিনিব পৰা আমি টকা পাম যাতে নিজে আমি কিনি ল'ব পাৰোঁ তাৰ পিছত আমি হায়ে ছেকেণ্ডেৰী পাছ কৰিম হায়ে ছেকেণ্ডেৰীত আমি কি পাম অলপ ডাঙৰ কৰি এতিয়া চাইকেলৰ পৰা স্কুটিলৈকে এই যাত্ৰাটো আমি যাব পাৰিম নে নাই পাৰিম নে নাই এইটোৱে হৈছে আটাইতকৈ ডাঙৰ আত্মবিশ্বাস আজি যিমানে আমি ক'লো পাৰিম সকলোৱে কিন্তু মোক পাৰিম বুলি দেখাব লাগিব ঠিক আছে তিনি বছৰ পিছত চাৰি বছৰ পিছত আমি যেতিয়া স্কুটি দিয়া মিটিং কৰিম তেতিয়া মোক উঠি ক'ব লাগিব ছাৰ মই দাদা মামা মই পাৰিম বুলি চিঞৰিছিলোঁ এতিয়া পাৰি গ'লোঁ হ'ব মনত থাকিব সকলোৱে স্কুটি গৈ পাব লাগিব